কণীৰ কুহুমটো বাদ দি বগাখিনি বগাখিনি মই কি কৰোঁ গোটেই মোৰ শৰীৰটোত শৰীৰটো যিমানখিনি ওলাই আছে গোটেইখিনিতে ঘঁহি লওঁ মুখখনত ঘঁহি লওঁ ভাল লাগিলে যে আগে চিঠি লিখে চিঠি লিখে অঁ তেতিয়া সৰুতে আৰু তেতিয়া চিঠি লিখিছিলোঁ আৰু এওঁ উত্তৰ দিছিল 7 লাইনমান মই জনাত আপুনি এটা সৰু ঘৰত একেবাৰে সৰু ঘৰত আপুনি থাকে EWS অঁ এইটো মানে ইকনমিকেলি বেকৱাৰ্ড বুলি যিটো কয় ইকনমিকেলি আপোনাক এটা চৰকাৰে ডাঙৰ ঘৰ দিয়াৰ কথা ভবা নাই নেকি এন কে মন্থনত এইবাৰৰ অতিথি বিশিষ্ট অভিনেত্ৰী চেতনা দাস শনিবাৰে নিশা 7:30 বজাত